পুনৰ স্বাগতম জনাইছো ইতিমধ্যে আমি আৰম্ভণিতে এটা খবৰ জনাইছো আৰু এই খবৰটোৱে বৰ্তমান ৰাজ্যত যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে যে প্ৰাক্তন এগৰাকী মন্ত্ৰী এগৰাকী কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তেওঁৰ ঘৰত তেওঁৰ বুৱাৰী অকথ্য নিৰ্যাতন চলোৱা হৈছে আৰু বুৱাৰী যেতিয়া উভতি গৈছিল ঘৰলৈ প্ৰথমে তেওঁলোকে সোমাবলৈ নিদিলে পিতৃ মাতৃও গৈছিল বুৱাৰীৰ আৰু তেওঁলোকৰ বুৱাৰী অকথ্য নিৰ্যাতন চলোৱাৰ পিছত সেই বুৱাৰীগৰাকীৰ পিতৃ মাতৃকো অৰ্থাৎ তেওঁলোকৰ এই পৰিয়ালটোকো তেওঁলোকে চোতালত থিয় কৰাই থলে ঘৰৰ পৰা কোনো মানুহ ওলাই নাহিল আৰু অভব্য আচৰণৰ অভিযোগ এতিয়া উত্থাপন হৈছে এই অভিযোগ যি প্ৰাক্তন মন্ত্ৰীগৰাকীৰ ঘৰখনৰ বিৰুদ্ধে বা পৰিয়ালটোৰ বিৰুদ্ধে উত্থাপন হৈছে স্বাভাৱিকতে বহু দিনৰে পৰা বোৱাৰীগৰাকীয়ে অভিযোগ আনিছে যে বহু দিনৰে পৰা তেওঁৰ ওপৰত চলোৱা হৈছিল নিৰ্যাতন আৰু বৰ্তমান এই মুহূৰ্তত আমাৰ সৈতে ষ্টুডিঅ'ত প্ৰিয়ংকা বৰা আছে তেওঁ সেইখন ঘৰৰ বোৱাৰী আৰু তেওঁ এই অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালটো আমাৰ সৈতে আছে পিতৃ গিৰিণ বৰা আছে আৰু প্ৰিয়ংকা বৰাৰ মাতৃও আমাৰ সৈতে আছে তেওঁলোক আজি গোটেই দিনটো প্ৰায় ক'বলৈ গ'লে তাত থিয় হৈ থাকিবলগীয়া হোৱা বুলি তেওঁলোকে জনাইছে আৰু কোনো ধৰণৰ সঁহাৰি তেওঁলোকে পোৱা নাছিল মই প্ৰথমে প্ৰিয়ংকা বৰা আপোনাকে সুধিম যিহেতু এই গোটেই ঘটনাটো আজি আমি সন্ধিয়ামানৰ পৰা পোহৰলৈ আনিলে আপোনালোকৰ আপুনি সেই পৰিয়ালটোত গুচি আহিছিল আপুনি মাতৃগৃহলৈ গুচি আহিছিল কেতিয়া গুচি আহিছিল আৰু কিহৰ বাবে গুচি আহিবলগীয়া হৈছিল আপোনাৰ ওপৰত নিৰ্যাতন চলোৱা বুলি যে কৈছে কিমান দিন ধৰি নিৰ্যাতন চলাই আছিল প্ৰায় এমাহৰ পৰা মোৰ ওপৰত শাৰীৰিক নিৰ্যাতন চলাই মোৰ স্বামীয়ে আৰু তাৰ পিছতে ঘৰৰ মানুহক জনাবলৈ নিদিয়ে মানে একদম জীৱ জন্তুকো তেনেকে নামাৰে মানে এনেকে মাৰে তাৰপিছত মই একদম চিঞৰি লাষ্টত মাক দেউতাকক সহায় বিচাৰোঁ যে মোক এনেকে ইমান মাৰিছে মাকে কয় তোমাক চৰ এটাহে মাৰিছে তুমি কিয় সেইটোত ইমান ৰিয়েক্ট কৰিছা সেনেকে কৈ পেলাই কথাটো দবাই থৈ দিলে তাৰপিছত মই ভাবিছিলো প্ৰথম বিয়া হৈছোহে হয়তো এডজাষ্ট হ'ব লাহে লাহে ঠিক হৈ যাব বিয়া আপোনালোকৰ কেতিয়া গৈছিলে আমাৰ বিয়া হৈছিলে 2022ৰ 9 মাৰ্চত হয় আৰু এইখিনি কেতিয়াৰ পৰা এই ধৰণৰ ঘটনাবোৰ আৰম্ভ হৈছিল এইটো ধৰক এপ্ৰিলৰ 20 তাৰিখ মানৰ পৰা মানে ধৰক এমাহো হোৱা নাই তেনেকুৱাৰ পৰা মই আঠমঙলা খাই গৈছো তাৰমানে তেওঁলোকৰ যেতিয়া আমাৰ বিয়া ঠিক হ'ল তেওঁলোকৰ এজন মানে বোৱাৰী এগৰাকী পেচেণ্ট আছিলে কেঞ্চাৰ পেচেণ্ট আছিলে তেওঁ মানে মানে সোনকালে ঢুকাবকৈ বিয়াখন আমি 9 তাৰিখে আমি সিহঁতক লগ পাইছোঁ তাৰপিছত 9 মাৰ্চতো বিয়া হৈছে কিন্তু আমি কৈছোঁ যে হয়তো মৰিওতো যাব পাৰে মানুহগৰাকী কাৰণ লাষ্ট ষ্টেজত আছিল কেঞ্চাৰ তেতিয়া মাকে ক'লে যে নহয় একো নহয় আমি বিয়াখন পাতি লওঁ একো টেনশ্যন নাই মৰিৰ পিছত আমি হেৰি কৰি ল'ম আৰু ৰিচেপশ্যনটো পিছত দিম তেনেকৈ ক'লে তাৰপিছততো ঢুকাই গ'ল তাৰপিছত আমাৰ ঘৰত ৰিচেপশ্যন হৈ গ'ল 9 তাৰিখে তাৰপিছত 17 তাৰিখে এই ফটো যে ইয়াত সেইখন হ'ল 17 তাৰিখৰ ফটো আমি ইয়াত হোম পুৰিছোঁ মানে যিহেতু সিহঁতৰ সম্পৰ্কীয় ঢুকোৱাৰ কাৰণে আমাৰ তাত হোমটো পুৰা নহ'ল গতিকে ইয়াত হোম পুৰা গ'ল তাৰপিছত হোম পুৰা নাই গোটেই সমাজ গৈছে আমাৰ ঘৰলৈ আৰু জোৰোণত গোটেই সিহঁতৰ ৰিলেটিভতকে বাহিৰৰ মানুহ প্ৰায় আধা গুৱাহাটী গৈছে তেনেকুৱা আঠমঙলা খাইছো বহাগ বিহুত গৈছো তাৰপিছত আহিছো আহাৰ প্ৰায় 3-4 দিনমানৰ পিছত আৰু মানে ফাৰ্ষ্ট মারপিট কৰিছে যেতিয়া প্ৰথম মাৰপিটৰ ঘটনা ঘটিছিল আপুনি আপোনাৰ পৰিয়ালক বা তেওঁলোকৰ যিহেতু তেওঁ মাক দেউতাকক কৈছিলোঁ মই কি কয় তেওঁলোকে তাৰপিছত মাক দেউতাকে প্ৰথম কাজিয়াখনত কয় তুমি যদি তুমি ভাবা তুমি তাৰ লগত থাকিবা নে নাথাকা মই ঘৰত গৈ থৈ আহিম তেওঁ দেউতাকৰ প্ৰথমৰ পৰাই ষ্টেটমেণ্ট সেইটোৱে আছিলে যে তুমি ঘৰত যাব লাগিব কিবা এটা হ'লে তুমি ঘৰত যাব লাগিব মানে ল'ৰাক কেতিয়াও নকয় বোলে তুমি ছোৱালীজনীক মাৰিছা তুমি বিয়া পাতি আনিছা তুমিতো এইটো ভুল কৰিছা সেইটো কোনো দিন দেউতাকেও নকয় মাকেও নকয় কিন্তু সদায় এটাই কয় যে তুমি এবাৰ কিন্তু যাব লাগিব আৰু প্ৰথম এমাহত মোক সেইটো কথা কৈছে আপুনি আপোনাৰ ঘৰত জনাইছিলে সেই কথাখিনি প্ৰথম মই এমাহত জনোৱা নাছিলোঁ কাৰণ তেওঁলোকে মানে মোক বাধা দিছিলে যে তুমি জনাব নালাগে এতিয়া আৰু মই তাৰপিছতে মানে ঘৰলৈ যোৱা কথা আছিলে তেওঁলোকে মোক মানে বন্ধ কৰি থৈ দিলে কাৰণ মোৰ তেতিয়া বহুত দাগ বহি গৈছিলে মানে একদম গাত বহুত দাগ বহিছিলে আৰু তেওঁলোকে ভয় খালে যে ক'ৰবাত আমি যদি ঘৰত গ'লে মাহঁতে দেখিলে পুলিচ কেছ হৈ যাব গতিকে সেইটো কাৰণে মোক ঘৰত যোৱা বন্ধ কৰিলে তাৰপিছত যেতিয়া পিছত তাৰপিছত যেতিয়া আহি অহা নাছিলোঁ আকৌ মাৰপিট মানে মই তাৰপিছত ঘৰলৈ গ'লোঁ তাৰপিছত আহিলোঁ আহি লৈ মই আকৌ মাৰপিট আৰম্ভ কৰিছে তাৰপিছত মাক দেউতাকেও একো নকয় তাৰপিছত মই ঘৰৰ মানুহক জনাইছোঁ ঘৰৰ মানুহে গ'ল মোৰ বা আৰু মোৰ ভণ্টি গৈছিলে
তারপর ঘর মানুষ মাকে মানে পঠিয়ে দিলে যে তুমি দুদিন ঘর থাকা আর এবারও মানে তেনেকা বলে ভাবিছো মানে সেবারও কইছে যাওয়া বছর যে তুমি ঘরলে যাওয়া দুদিন ঘর থাকা মনটা ভালো লাগবে গুছিয়ে আহিবা আমি ফোন করছো মানে বিশ দিনমানের পিছন ফোন করছো তেওঁলোকে আহিব দিলে অহার পিছতো তেও মানে আরো অত্যাচার মুখ সুখ নাচায় যতে ততে মারে লাস্টত মানে যেটা মার্চর লাস্টত আমার মারপিট হয়েছে তেতিয়া মুখ মানে গারুয়েদি হেসিছে দুবার মানুষ তেওঁতো দেখিছে তেও বডিটো কেনেকুৱা আৰু মুখটো কেনেকুৱা তেও যদি গোটেই মানুহতে ফোর্স দি মোৰ ওপৰত গাৰু দি হেছে মই মানে কেনেকে বাচিছো সেইটো মই জানো মানে আপুনি ভাবিছিলে নে কেতিয়াবা যে গোটেই বিষয়খিনি আৰক্ষীক জনাও তেতিয়া মই ভাবা নাছিলো কাৰণ তেতিয়া ভাবিছিলো যে হয়তো মই দৌৰা দৌৰি কে ডিসিশন এটা ললে হয়তো কি জানি পিছত ভালো হৈ যাব পাৰে মই এটা মানে সময় দিব বিচাৰিছিলো কাৰণ মানুহে প্ৰথম হয়তো কিবা এটা হ'ব পাৰে কিন্তু পিছত সময়ৰ লগত হয়তো হলনি হৈ গ'লহেতেন কাৰণ মাক দেউতাকে আৰু ছাপোর্ট কৰে মানে যিখিনি অভিযোগ যথেষ্ট গুৰুতৰ অভিযোগ এই পৰিয়ালটোৱে উত্থাপন কৰিছে যে কি ধৰণৰ নিৰ্যাতনৰ সন্মুখীন হৈছিল ভুক্তভোগীয়ে নিজে নিজ মুখেৰে কথাখিনি কৈছে প্ৰতিক্ৰিয়া আহিছে এতিয়া আজি আপোনালোক কি হৈছিলে এই যে মাজৰ সময়ছোৱাখিনি 2023ৰ এপ্ৰিল মানৰ পৰা আমি ধৰি লওঁ ছয় সাত মাহ যি পাৰ হৈছে এতিয়ালৈকে এই সময়ছোৱাখিনিত আপুনি এপ্ৰিল মাহত গুচি আহিলে আপোনাৰ মাতৃগৃহত তেওঁৰ মাতৃও আছে মাতৃৰ কথাখিনি ক'ব নিশ্চয়কৈ যেতিয়া মাতৃগৃহত গুচি আহিলে তাৰপিছত আপোনালোকৰ মাজত যোগাযোগ হৈছিল নে ফোন যোগে হওক বা আপুনি আহিছিলে মাজতে আমি ফোন বহুত কৰিছোঁ আমি কণ্টেক্ট কৰিব বহুত চেষ্টা কৰিছোঁ মই মোৰ হাজবেণ্ডৰ লগতো বহুত চেষ্টা কৰিছোঁ কণ্টেক্ট কৰিবলৈ তেওঁ মেছেজ চাই চিন কৰে কিন্তু ৰিপ্লাই নিদিয়ে তাৰপিছত আমাৰ মানে অলপমান সন্দেহ এটাও হৈছে তাৰপিছত মোৰ দেউতাই ফোন কৰে মায়ে ফোন কৰে দেউতাকে এদিন ফোনটো ৰিচিভ কৰিছে মানে মোৰ মাৰ নাম্বাৰটো আননোন আছিলে দেউতাকৰ সেইকাৰণে ফোনটো ৰিচিভ কৰিছে ৰিচিভ কৰি যেতিয়া ক'লে মই প্ৰিয়ংকাৰ মাকে কৈছোঁ তেতিয়া দেউতাকে ক'লে যে মই ব্যস্ত আছোঁ বুলি ফোনটো কাটি তাৰপিছত ব্লক কিহৰ বাবে এই ধৰণৰ ভয়ংকৰ এনেকুৱা ধৰণৰ নিৰ্যাতন কৰি থাকিল বুলি আপুনি কিয়নো আপুনি আৰম্ভণিতে কৈছে যে আপুনি সন্দেহ কৰে যে টকা পইচাৰ কিবা তেনেকুৱা ধৰণৰ কথা এটা লোভিয়া হয় ল'ৰাটো লোভিয়া হয় মাক লোভিয়া হয় মানে মুখেৰেদি নকয় কিন্তু হাতে কামে কৰি থাকে ডাইৰেক্ট মুখেৰে নকয় কিন্তু হাতে কামে গোটেইখিনি পইচাৰ কাৰণেই কৰি থাকে তোমাৰ ঘৰৰ পৰা একো অনা নাই কাপোৰ এযোৰ অনা নাই তুমি তুমি ইয়াতে আমি চাবলৈ একো নাই আৰু লৰাই মানে ধনী চাই থাকে ধনী লাগে আৰু মই সুধো আপুনি আমাৰতো এৰেঞ্জ মেৰেজ আছিলে আপুনিতো দেখিছে আমাৰ ঘৰটো কেনেকুৱা আমিতো লুকুৱাই পেলাই বিয়াখন পাতা নাই তেওঁহে আমাৰ পৰা বহুত কথা লুকুৱাইছে এতিয়া সুধিবলৈ এই মুহূৰ্তত আমি সুধিবলৈ হয়তো আগবাঢ়িব লাগিব এনে কৰি যে আচলতে বিয়াৰ প্ৰস্তাৱ তেওঁলোকে ডিচেম্বৰত আমালৈ প্ৰস্তাৱ দিছিলে আমি মই মোৰ মা আৰু মোৰ ভণ্টিয়ে গম পাইছিলোঁ প্ৰথম তাৰপিছত আমি কেনচেল কৰিছিলোঁ যে তেনেকুৱা ঘৰৰ লগত আমি মানে নালাগে আৰু কাৰণ আমি নিজৰ হেৰিত থকাটো ভাল মন্ত্ৰীৰ ঘৰৰ কাৰণে ইমান তেনেকুৱা আমিওতো মিডিল ক্লাছ মানুহ হয় গতিকে তেনেকুৱা এখন ঘৰত আমি সেনেকে ঘপককে হেৰি কৰিব বিচৰা নাছিলোঁ ঠিক আছে মই অকণমান ৰৈছোঁ মই আহিম আকৌ আপোনালোকলৈ কেইটামান প্ৰশ্ন আৰু সুধিম কিন্তু নীলমণি চেন্দেকাৰ পত্নীয়ে অৰ্থাৎ প্ৰিয়ংকা বৰাৰ শাহুৱেকে কিছু অভিযোগ তেওঁ উত্থাপন কৰিছে কি ক'লে তেওঁ সাংবাদিকৰ আগত দুটামান মন্তব্য কৰিছিলে সেই মন্তব্যকেইটা আগবঢ়াম অভিযোগ যিমানে দিয়ে দিয়া মোৰ আপত্তি নাইকিয়া কিন্তু মই মুখেদি ইমান বেয়া ধৰণৰ কথা ক'ব নোৱাৰো মোক ক্ষমা কৰিব দেই বিষয়টো কোৰ্টত গ'লে কোৰ্টতো ওলাব এইবিলাক কিন্তু ছোৱালীজনীৰ মানে কেৰেক্টাৰ সম্পৰ্কে এছাচিনেশ্যন মোক কৰিবলৈ নিদিব মই অসম্ভৱ বেয়া পাওঁ এই ধৰণৰ কথা এতিয়া যেনেকৈ যৌতুক বুলি কৈ দিলে এতিয়াতো মই মানে কেনেকৈ ৰিয়েক্ট কৰিম ভাবি পোৱা নাই বাৰু কওক একো নহয় নহয় আৰু যিমান যি আছে কওক তেওঁলোকৰ অধিকাৰ আছে এইখিনি কৰ আমাৰ আপত্তি নাইকিয়া পাওঁতে আমাৰ তেওঁৰ আইন আছে আদালত আছে তেখেতে কৈয়ে দিছে যে মোৰ সাংঘাতিক ডাঙৰ অপাৰ হেৰি এটা হৈ আছে অসুখ এটা হৈ আছে মই চেন্নাইলৈ যোৱা অহাৰ পিছত গৈ অহাৰ পিছত মই হেৰি কৰিম আপোনালোকৰ লগত যি কথা হয় কথা পাতিম সেয়াটোতো নুশুনিলে সেইটোৱে মেইন কথা সেয়া আপোনাৰ শাহুৰ ভাষ্য হয় আজি আঠ মাহত ভৰি দিলে তেওঁলোকে যদি চেন্নাই পাহি কথাই পাতে আমাক ভদ্ৰতাই আজি বিয়ৈ কুকুমেকুৰি নিহা ব্যৱহাৰ আজি টিভি আগত ধুনীয়া কথা মিডিয়াৰ আগত ভালটো ক'বই কথা কয়
আজি যেতিয়া আপোনালোকে সেই ঘরখনত গলগৈ, প্রাক্তন মন্ত্রীগৰাকীৰ ঘৰত গলগৈ, তেতিয়া প্রথমে কেনেকুৱা আছিলে রিয়াকশন? প্রথমে আমি গৈ পাইছো, ড্রাইভারটো আছিলে, তার গাড়ি ড্রাইভারটো, তেওঁলোকে কৈছে আপোনালোকে এতিয়া কিয় আহিল, মানুহ গোটেইসোপা শুই আছে। মই বোলো মানুহ শুই থাকিলেও তুমি কৈ দিয়া গৈ যোৱা আমি আহিছোঁ বুলি পেলাই। সি কৈছে নুঠিব নহয় তেনেকৈ। মই বোলো আমিতো বৰিজনী, কিমান বজাৰ কথা, সেইটো 3 বাজি, একদম পুৰা 3 বাজিছে, 10 মিনিটমান গৈছে। তাৰপিছত বোলো তেওঁলোকতো বোৱাৰীজনী আহিছেতো, আমিতো অন্য মানুহ নাই, বোৱাৰীজনী আহিছে, বোৱাৰীজনী থ'ব আহিছোঁ, গতিকে খবৰটো দিয়া। নাহিল, কোনো নাহিল। তাৰপিছত অলপ সময় পাছত এই মানে সোমাই গ'ল ভিতৰত, নিজে সোমাই গ'ল আৰু ৰুমতো। মাকেতো তাৰমানে দাদা ক'লৈ আহিছো, কি কৈছ বুলি এনেকৈ কৈ ঠেলিয়াই কি কৰিব আছে বুলি ক'লে, ইমান সাহস কি বিচাৰি আহিছা ইয়াত সেইবুলি ক'লে বাহিৰলৈ উলিয়াই পঠিয়ালে। 7 তাৰিখে ক'ব বুলি তেওঁতো কোৱা নাই, এতিয়াতো কৈ আছে আমি চেন্নাইৰ পৰা অহাৰ পিছত কম বুলি। তেওঁ কৈছে যে মোকতো নক'লে। তেওঁ যিখিনি অভিযোগ আনিছে যে কোৰ্টলৈ যদি যায় যাব, তেওঁ এইধৰণে কৈছে, লগতে ক'লে যে যৌতুকৰ কথাও আপোনালোকে এতিয়া উত্থাপন কৰিছে আৰু চেন্নাইলৈ যাব অসুস্থ হৈ আছে, আৰু অসুস্থতাৰ পিছত যেতিয়া চেন্নাইৰ পৰা উভতি আহিব চিকিৎসা কৰি তাৰপিছত কথাখিনি মীমাংসা কৰিব। ভদ্ৰভাৱে কিয় নক'লে? মইতো গৈছো ভিতৰত, মোক বোলে তুমি আমাৰ ঘৰৰ পৰিৱেশটো বেয়া, তুমি ঘৰত যোৱা, আমি পিছত পাতিম, সেইটোতো নক'লে। আজি বিয়ৈ এজনী বোৱাৰী মুখাখন খুলিব লাগে। মই নিবিচাৰো যে দ্বিতীয়জনী ছোৱালী ইহঁতৰ ঘৰত বিয়া হৈ জীৱনটো ধ্বংস হওক, মই সেইটো নিবিচাৰো। মই আজি এবছৰৰ কাৰণে বিয়া হোৱা নাছিলো, কিন্তু সিহঁতৰ ল'ৰাই হয়তো 10 বাৰ বিয়া পাতিব পাৰে, কিন্তু আমি তেনেকুৱা ছোৱালী নহয়। যৌতুকৰ কথা ঠিক আছে, নাহে, মই পাছত কিয় 2 লাখ টকীয়া আকৌ এডাল খাৰু কিয় কিনিব লাগে? মোৰ গহনা খুলি থৈ দিয়ে, মোৰ গিফট যিমান উঠিছিল সব মাকে ৰাখি থৈ দিয়ে, লাষ্টত মই ঘৰৰ পৰা গহনা লৈ যাব লগা হৈছে পিন্ধিব কাৰণে, তেতিয়ালে যৌতুক কত নহল? আপুনি আমাৰ গহনা বিলাক ডাইৰেক্ট খুজিব নালাগে, আমাৰ গহনা কম দামী, তেওঁলোকে কৈ বোলে টানিক সব, মই লাষ্টত টানিক সব এপাত খাৰু কিনিছো 2 লাখ টকা পৰিছে। প্ৰথম বিয়া পাতোতে মন নহয়, 2 নম্বৰ তোমালোকে বোলে 2 নম্বৰ ভাল বস্তু আনিব নোৱাৰা এনেকুৱা আপোনালোকক কোৱা হৈছে, আৰু মোৰ ঘৰৰ মানুহক আনিবলৈ নিদিয়ে। যিহেতু বিয়া এখন বুলি ক'লে দুটা পৰিয়ালৰ বিয়া, দুটা পৰিয়ালৰ এটা ক'বলৈ গ'লে সম্পৰ্ক এটা নতুন উপস্থাপন হয়, আপোনালোক পিতৃ মাতৃ হিচাপে তেওঁলোকৰ লগত কেনেকৈ আপোনালোকৰ যোগাযোগ আছিল? আমাৰ যোগাযোগটো মানে এনেকুৱা, তেওঁলোকে যেতিয়া 9 ফেব্ৰুৱাৰীত বিয়া হোম পৰিছিলে, নহয় নহয় 9 ফেব্ৰুৱাৰীত আমাৰ ঘৰত গৈছে গিৰিয়েক, মানে বাপেক মাক আমাৰ ঘৰত গৈছে, সেইদিনাই কথা পাতি বিয়াই পাতে, তাৰপিছত লৈ গৈছে, এখন তাৰিখে লৈ গৈছে, আমি ঘৰ নোচোৱাকৈ হেৰি কৰিব নোৱাৰোঁ। 11 তাৰিখে আমাৰ ঘৰত বিয়া, সেইদিনা বুধবাৰ আছিল, সম্ভৱতঃ বুধবাৰ সোমবাৰ, মোৰ কি আমাৰ আপোনালোকৰ ঘৰ চাব নালাগে নেকি, তেতিয়াহে কৈছে যাব, তাৰিখে লৈ গৈছে। আমি সোমবাৰে আহিছোঁ, আমাক কথা হেৰি কৰিব দিয়া নাই যে এখনে বিয়া হ'বই লাগে, বোলে কিয় বিয়া হ'ব, বোলে আমাৰ বোৱাৰীজনী এনেকুৱা হৈ আছে, সেইটো মৰিব পাৰে, তেওঁ মৰিলে যাওক পাছুৱাই যাওক, নাই নাই সেইটো তেনেকৈ নমৰে, গোটেই দৌৰাদৌৰি বিয়াখন পাতিব, আমিতো আপোনালোকৰ সমগ্ৰ মাথোঁ, আমি ইমান সোনকালে বিয়া পাতিব নোৱাৰিম, বোলে সেইটো চিন্তা কৰিব নালাগে, বোলো অন্তত ফানি চাই নহ'ব, বোলে একো চিন্তা কৰিব নালাগে, বিয়া হ'ল, মানুহজনীটো মৰি থাকিল, যেতিয়া মৰি থাকিল কিন্তু তেওঁলোকে গোটেই মানুহ লৈ গৈছে, 50খন গাড়ী কম নিয়া নাই তাত জোৰোণত, অজস্ৰ মানে প্ৰথম গ'লে আমাৰ 10জনমান মানুহ যাব, ৰাতিপুৱা ফোন মাৰি দিছে যে আমাৰ 70টামান মানুহ যাব, লাষ্টততো 80-90টা মানুহ গ'ল। আপোনালোকে খুৱাই বোৱাই? আমি খুৱাই বোৱাই চব কৰিলোঁ, ঠিক আছে। 7 তাৰিখৰ কথা, 7 মাৰ্চ, 9 মাৰ্চত বিয়া হ'ল, মানুহটো মৰিয়ে থাকিল এতিয়া, কিন্তু তেওঁলোকে বিয়া সাজি গ'ল, মানুহখিনি গ'ল, আমি খুৱালোঁ, ৰিচেপশ্যন কৰিলোঁ, কিন্তু ঘৰলৈ গৈছোঁ, কিন্তু হেৰি নহ'ল, আমাৰ তাত হোমটো পূৰা নহ'ল, ৰাতিপুৱা আমাৰ যেনেকৈ ছোৱালী আহে, ছোৱালী গুচি আহিল ইয়ালৈ, ইয়াতে ভৰি থৈ ছোৱালী আকৌ আমাৰ ঘৰলৈ গুচি গ'ল, 17 মাৰ্চত হোম পুৰিছে, ৰেকৰ্ডিং আছে ইয়াত, হোম পুৰিছে সিহঁতৰ ঘৰত, হোম পুৰিলে সেইবিলাক হৈ গ'ল, থাকিল কৰিল, আকৌ 9 এপ্ৰিলৰ দিনা তেওঁলোকে ৰিচেপশ্যন দিছে, সিহঁতৰ ওচৰত ডাঙৰ এটা হেৰি আছে,
তাৰপাছত যেতিয়া হ'ল আৰু তেওঁলোকে এটা কথা কৈ থাকে মাজে মাজে, আমি সেইটো কাৰণে অলপ বুজি কেছ কৰিছে যেতিয়া বিয়াখন হৈ গৈছে, যে আমাৰ ঘৰলৈ মানুহ জনালে খুবেই কম আহে, আমাৰ ভাইকেইটাৰ ঘৰলৈ মানুহ আহে তেনেকৈ। আমিও চিন্তা কৰিছোঁ আৰু ধনী মানুহ, এওঁটো কৈ আছে আগতে তোমালোকে ধনী মানুহ বিয়া দিছা কিন্তু খোৱা বোৱা চিন্তা নকৰিবা, সেইকাৰণে আমি নিজৰটো ৰক্ষা কৰি পেলাই অহা যোৱাটো একেবাৰে কৰাই নাই জেনেৰেলি। অহা নাই দৰকাৰো হোৱা নাই। ৰিচিপশ্যনৰ পাছত ফোনতে এটা হেৰি হ'ল, আপোনাৰ পৰিয়ালৰ মানুহ আহিবলৈ বাধা দিছিল? প্ৰথমতে ইমান কোৱা নাই, আমি দহদিন কোৱা নাই, কিন্তু তাৰপিছত যেতিয়া মোক বহুত মানে মোৰখিনি পাইছোঁ, প্ৰথম আমি 10-15 দিনলৈ কিন্তু মাকে এনেকৈ দেখুৱাই কৈছিল যে কথা পাতিবা মাহঁতৰ লগত অলপ হেৰি, আমি ভিডিঅ' চিডিঅ' কথা পাতি থাকোঁ। 15 দিনমান গ'ল এনেকৈ, 15 দিনলৈ কথা পাতি আমাৰ মোটামুটি ঠিকে গৈ আছিল এনেকৈ। কিন্তু লাষ্টত আমি দেখিলোঁ আৰু মাকহঁতকো আমি কওঁ প্ৰিয়ংকা খবৰকেনে হেৰি খবৰকেনে, কিন্তু গিৰিয়েকে তেতিয়া আমাৰ ফোন নধৰে, কিন্তু সি তেতিয়াৰ পৰাই কিবা এটা হেল্ল' কৰি পেলাই কাটি থৈ দিয়ে একদম, আৰু ক'ৰবাত থাকি পেলাই যেন ফোনটো ক'ৰবাত হেৰি কৰা নাই। মই বুজি পাইছোঁ ফোনৰ ইয়াৰ হেৰিটো কি হ'ব, আকৌ কোনে কৈছে এনেকৈ কয়, সি এনেকৈ কোনে কৈছে, মোৰ ফোনটো তাত ছেভ থাকিব নালাগে, মই শহুৰে নিৰ্যাতনৰ সন্মুখীন হৈছিল, তেওঁৰ মুখ হেঁচি ধৰা হৈছিলে, তেনেকুৱাখিনি কথা তেওঁ নিজ মুখেৰে কৈছে, সেয়া শুনিছে। প্ৰতিক্ৰিয়া ইতিমধ্যে সেই পৰিয়ালটোৰ মন্ত্ৰীৰ পৰিয়ালৰ ফালৰ পৰাও প্ৰতিক্ৰিয়া আহিছে, প্ৰতিক্ৰিয়া আমি পাৰিলে আমি পুনৰবাৰ আগবঢ়াম। এই গোটেই ঘটনাটোক লৈ আজি প্ৰায় 5 বজাৰ পৰা চাবলৈ গ'লে যথেষ্ট এটা দেখা গৈছে, চাঞ্চল্যতাৰ সৃষ্টি হৈছে। যি নহয় কথাখিনি আমি আৰু পাতিম, কিয়নো আজি তেওঁলোক ৰৈ আছিলে মন্ত্ৰী পৰিয়ালৰ চৌহদত ৰৈ আছিলে, তেওঁলোকক ৰৈ থাকিবলৈ কোৱা হ'ল, তেওঁলোকৰ বোৱাৰী এগৰাকী কিন্তু ঘৰলৈ সোমাবলৈ নিদিলে, সেইখিনি কথা তেওঁলোকে কৈছে। আৰু এই গোটেই ঘটনাখিনিয়ে যিহেতু এতিয়া এইধৰণে সকলোৰে মাজত ওলাই পৰিছে, এতিয়া তেওঁলোকে আৰক্ষীৰ দ্বাৰস্থ হৈছে বা তেওঁলোকে আৰক্ষীৰ ওচৰলৈও গৈছে, সম্ভৱতঃ আপোনালোক আৰক্ষীৰ তাৰ পৰা আহি আছে, থানাৰ পৰা তেওঁলোকে আহি এই মুহূৰ্তত ষ্টুডিঅ'ত পাইছেহি। আমি কথাখিনি আকৌ অকণমান পাতিম, কিন্তু এটা বিৰতিৰ সময় হৈছে, ব্ৰেক এটা লৈছোঁ, তাৰপিছতে উভতি আহিছোঁ। অভিযোগ কিন্তু গুৰুতৰ যে মন্ত্ৰীৰ ঘৰত বোৱাৰীয়েকক নিৰ্যাতন কৰা হৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। তেওঁ আচলতে ভুলবশতঃ মেইটেই অধ্যুষিত অঞ্চল পাইছিলগৈ, আৰু এই ঘটনাটোৰ পিছতে যেতিয়া কথা পোহৰলৈ আহিল, তেতিয়া সেই মেইটেই মহিলাসকলে এই কুকী মহিলাগৰাকীক বিষ্ণুপুৰ আৰক্ষীৰ লগতে চি আৰ পি এফৰ সৈতে যোগাযোগ কৰোৱাই দিয়ে একেবাৰে সুৰক্ষিতভাৱে। আচলতে ঘটনাটো বিষ্ণুপুৰ জিলাত সংঘটিত হৈছে, বিষ্ণুপুৰ জিলাত যি ঠাইতে ঘটনা সংঘটিত হৈছে সেই ঠাইডোখৰ চাইতন হায়াকং লেইকাই, আৰু তাৰ পিছত যেতিয়া আৰক্ষীৰ হাতত বা আৰক্ষীক যোগাযোগ কৰাই দিয়া হ'ল এই কুকী মহিলাগৰাকীক, তাৰ পিছত চুৰাচান্দপুৰৰ মহিলা আৰক্ষীক তেওঁক চমজাই দিয়া হয় বা মহিলা আৰক্ষীয়ে তেওঁক চমজি লয় আৰু তাৰ পিছত তেওঁক নিজৰ ঠাইলৈ লৈ যোৱাৰ ব্যৱস্থা কৰা হয়। চাবলৈ গ'লে যিখন মণিপুৰত যুগ যুগ ধৰি কুকী আৰু মেইটেইসকলে একেলগে বসবাস কৰি আহিছে, এয়া হয়তো তেনে সাধাৰণ ঘটনা এটা, চাবলৈ গ'লে এটা সৰু ঘটনা, কিন্তু শেহতীয়াকৈ 2-3 মে'ৰ পৰা যি এটা পৰিস্থিতিৰ মাজত ৰাজ্যখন আছে, সেই 3 মে'ৰ সেই গোষ্ঠীগত সংঘৰ্ষৰ মাজত কিন্তু নিশ্চিতৰূপে এটা কথা ক'ব পাৰি যে এই ঘটনাটো, এই যে মেৰা পাইবীসকলে যে সুৰক্ষিতভাৱে কুকী মহিলাগৰাকীক তেওঁলোকৰ ভগ্নী হিচাপে লৈ যে সুৰক্ষিতভাৱে তেওঁক নিজৰ স্থান পোৱালৈকৈ, সেয়া কিন্তু খুব এটা গুৰুত্বপূৰ্ণ, এটা গুৰুত্ব বহন কৰা এটা বিষয়। আমি আশা তাকেই কৰিম যে ইয়াৰে পৰা এটা নতুন এটা আৰম্ভণি হওক আৰু পুনৰবাৰ শান্তি উভতি আহক ৰাজ্যখনলৈকে। অৱশ্যে শেহতীয়াকৈ বহুদিন ধৰি তেনেকুৱা বিক্ষিপ্ত ঘটনাৰ খবৰ অহা নাছিল, কিন্তু একেবাৰে শেহতীয়াকৈ অক্টোবৰৰ শেষত এগৰাকী আৰক্ষী বিষয়া এগৰাকী এছ ডি পি অ' এগৰাকীয়ে তেওঁ উগ্ৰপন্থীৰ গুলিত তেওঁ নিহত হৈছিলে, আৰক্ষীৰ কনভয়ৰ ওপৰত আক্ৰমণ হৈছিল য'ত 2 আন আৰক্ষীৰ লোকো আহত হৈছিল। সেই ঘটনাটোক লৈ শেহতীয়াকৈ সকলো চিন্তিত হৈ আছিল, কিয়নো নিৰাপত্তা বঢ়াই তোলা হৈছিল, কিয়নো সংঘৰ্ষ জৰ্জৰ অঞ্চল এটা, কিন্তু তাৰ মাজত এই যিটো ঘটনা 31 অক্টোবৰৰ পুৱাৰ য'ত কুকী মহিলাগৰাকীক মেইটেই মহিলাসকলে সহায় কৰিলে, সেয়া কিন্তু সঁচাকৈ খুব গুৰুত্বপূৰ্ণ সকলোবোৰ দিশৰ পৰাই।
হামাসৰ বিৰুদ্ধে যুদ্ধবিৰতি কেতিয়াও সম্ভৱ নহয়। যুদ্ধবিৰতিৰ অৰ্থ হৈছে সন্ত্ৰাসবাদীৰ ওচৰত আত্মসমৰ্পণ কৰা। এই মন্তব্য ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে হয়। আকৌ এবাৰ নিজৰ স্থিতি স্পষ্টকৈ উল্লেখ কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। নেতানিয়াহুৱে কৈছে যে জয় লাভ নকৰা পৰ্যন্ত, হামাসৰ বিৰুদ্ধে জয় লাভ নকৰা পৰ্যন্ত তেল আভিভে চলাই যাব এই যুদ্ধ, এই যুঁজ হামাসৰ বিৰুদ্ধে। হয়, বেঞ্জামিন নেতানিয়াহুৰ এই স্থিতিয়ে পুনৰবাৰ ইংগিত প্ৰদান কৰিছে যে এই যুদ্ধখন আৰু অধিক দীঘলীয়া হ'ব। যি সময়ত ৰাষ্ট্ৰসংঘই যুদ্ধবিৰতিৰ বাবে অহৰহ প্ৰচেষ্টা চলাই গৈছে, অহৰহ বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, সিমানেই যেন কঠোৰ স্থিতি গ্ৰহণ কৰি গৈছে ইজৰাইলে হামাসৰ বিৰুদ্ধে। গাজা ষ্ট্ৰীপ সম্পূৰ্ণৰূপে উৎখাত কৰাৰ পণ লৈছে ইজৰাইল ডিফেন্স ফৰ্চে, ইজৰাইল চৰকাৰে, আৰু যাৰ বাবে আকাশ মাৰ্গেৰে আৰু স্থল পথেৰে আক্ৰমণ অব্যাহত ৰাখিছে গাজা ষ্ট্ৰীপত। গাজা ষ্ট্ৰীপৰ উত্তৰ অংশত ইতিমধ্যে নিৰৱচ্ছিন্ন আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলে। এখনৰ পিছত আনখন হাস্পতালতো আক্ৰমণ কৰি গৈছে ইজৰাইলে। হামাছ ইজৰাইলৰ এই যুদ্ধত ইতিমধ্যেই 24 লাখ লোকৰ বাসভূমি গাজাত বৈছে তেজৰ নৈ। এফালে ইজৰাইল বায়ুসেনাৰ ধাৰাবাহিক বোমা বৰ্ষণ অব্যাহত আছে আৰু তেনে সময়তে অত্যাধুনিক টেংক, অত্যাধুনিক মাৰণাস্ত্ৰ লৈ হাজাৰ হাজাৰ পদাতিক বাহিনীয়ে প্ৰৱেশ কৰিছে গাজাত। ইজৰাইলৰ স্বাস্থ্য বিভাগে সদৰি কৰা অনুসৰি এই পৰ্যন্ত গাজা ষ্ট্ৰীপত 9,000ৰো অধিক লোকৰ মৃত্যু হৈছে ইজৰাইলৰ আক্ৰমণত। 3,000ৰো অধিক শিশুৰ মৃত্যু হৈছে, 2,500ৰো অধিক মহিলাৰ মৃত্যু হৈছে এই আক্ৰমণত। গৃহহাৰা হৈছে প্ৰায় 15 লক্ষাধিক লোক। ইফালে ইজৰাইল ডিফেন্স ফৰ্চে সদৰি কৰিছে যে প্ৰায় ভিতৰ অংশত প্ৰৱেশ কৰিছে ইজৰাইলৰ পদাতিক সেনাবাহিনীয়ে গাজা ষ্ট্ৰীপত। গাজা ষ্ট্ৰীপৰ প্ৰায় ভিতৰ অংশত প্ৰৱেশ কৰি বিগত 24 ঘণ্টাত 600ৰো অধিক হামাছৰ ঘাটিত আক্ৰমণ কৰাৰ তথ্য সদৰি কৰিছে ইজৰাইলে। যোৱা 7 অক্টোবৰত ইজৰাইলত প্ৰৱেশ কৰি হামাছে চলোৱা সেই বৰ্বৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া হ'ব বুলি পুনৰবাৰ স্পষ্ট কৰি দিছে বেঞ্জামিন নেতানিয়াহুৱে। প্ৰায় 1400 ইজৰাইলী লোকক হত্যা কৰা, 230গৰাকী ইজৰাইলী নাগৰিকক পণবন্দী কৰি ৰখা কাৰ্যৰ তীব্ৰ প্ৰত্যাহ্বান ভুগিবই লাগিব হামাছে, ইয়াৰ উচিত প্ৰত্যুত্তৰ লাভ কৰিবই হামাছে, এই সকিয়নি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ। 1400ৰো অধিক ইজৰাইলী নাগৰিকৰ হত্যা আৰু 230জন লোকৰ পণবন্দী কৰা হামাছৰ বিৰুদ্ধে যুঁজৰ পৰা আঁতৰি অহাৰ প্ৰশ্নই উঠিব নোৱাৰে, আৰু যাৰ বাবে এই আক্ৰমণ আৰু অধিক ভয়ংকৰ হৈ উঠিব বুলিও সকিয়নি প্ৰদান কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। আৰু এই যুদ্ধত ইতিমধ্যে কিছু সফলতা লাভ কৰা বুলি উল্লেখ কৰিলে নেতানিয়াহুৱে। বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে ইতিমধ্যেই হামাছৰ কবলৰ পৰা এগৰাকী মহিলা সেনা জোৱানক উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে, ইজৰাইলৰ সেনাই, এই কথাও প্ৰধানমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে। যি সময়ত ৰাষ্ট্ৰসংঘই যুদ্ধবিৰতিৰ বাবে অহৰহ চেষ্টা চলাই আহিছে, সেই সময়তে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে 230জন ইজৰাইলী নাগৰিকক পণবন্দী কৰি ৰখা হামাছক শীঘ্ৰেই আৰু নিঃচৰ্ত দাবীৰে এইসকল পণবন্দীক মুকলি কৰি দিয়াৰ বাবে আন্তৰ্জাতিক মহলসমূহক দাবী জনাইছে, বা আন্তৰ্জাতিক মহলসমূহক অতি শীঘ্ৰেই এই 230গৰাকী পণবন্দীক মুকলি কৰি দিবলৈও দাবী জনাইছে, আহ্বান জনাইছে। বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হোঁ মেঁ, শহৰ সে গাঁও তক সৰকো কা মোহতাজ হোঁ মেঁ, আ ৰহা হোঁ মেঁ আসম কে সৰকো পৰ, কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হোঁ মেঁ, কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং, উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। পুনৰ স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত ষ্টুডিঅ'ত কেইগৰাকীমান লোক আমাৰ সৈতে আছে, এটা পৰিয়াল আমাৰ সৈতে আছে, আৰু তেওঁলোকে যিখিনি অভিযোগ উত্থাপন কৰিছে, আচলতে আৰম্ভণিতে জনাইছোঁ যে প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকাৰ ঘৰত বোৱাৰী নিৰ্যাতনৰ অভিযোগ, আৰু এই বোৱাৰীগৰাকী আমাৰ সৈতে আছে, তেওঁৰ পিতৃ মাতৃও আছে। যিহেতু ইতিমধ্যে বিৰতিৰ পূৰ্বে গোটেইখিনি কথা বিৱৰি গৈছে, তথাপিও সুধিব লাগিব, আপোনালোকে আৰক্ষীৰ হস্তক্ষেপ বিচাৰিছে বা আৰক্ষী থানালৈ আপোনালোক গৈছে তেওঁলোকে যাওক, আমি আমি চিন্তা কৰিব লাগিব, কিন্তু আজি গোচৰ ৰুজু কৰা নাই। আমি জনাইছোঁ আৰক্ষীক, যিহেতু আমি আহিছিলোঁ, ইয়াত এটা পৰিস্থিতিৰ সৃষ্টি হ'ল,
গতিকে আৰক্ষীক আমি জনোৱাটো উচিত। আমি আৰক্ষীক জনাই থৈ আছোঁ। আৰক্ষীক আপোনালোকে জনাইছোঁ, আমি কেছ চেষ্টা হিচাপে কোৱা নাই। কিন্তু আইনত সময়ত আমিও যাম, দৰকাৰ সময়ত আমিও যাম। এতিয়া মানে আমি সেনেকুৱা এটা ভবা নাই, তেওঁলোকক লৈ আমি ভয় কৰি বহি নাথাকোঁ, আমিও যাম, সময়ত যাম। আৰক্ষীৰ যিহেতু আপোনালোক আৰক্ষীৰ তালৈ গৈছে বা কথাখিনি আৰক্ষীক জনাইছে, পুনৰ তেওঁলোকৰ ভাষ্যটো যদি পাৰোঁ আমি শুনাম। কিন্তু তাৰ পূৰ্বে এই যেতিয়া বিয়াখন আগবাঢ়িছিলে, মই আপোনাকে সুধিম, বিয়াখন যেতিয়া আগবাঢ়িছিলে তেওঁলোকৰ পৰিয়ালৰ লোক কোনোবা গৈছিল নে? আৰু যিহেতু এখন বিয়া হ'লে সামাজিকভাৱে পৰিয়াল তাত জড়িত হৈ থাকে, আন কোনোবা পৰিয়ালৰ ব্যক্তি গৈছিলে নে? আৰু যদি গৈছিলে তেনেহ'লে সেইসকল লোকৰ আপোনাৰ আপুনি যিধৰণে কৈছে যে যিধৰণৰ এটা পৰিৱেশৰ আপুনি মুখামুখি হৈছে, সেই তেনেকুৱা কোনোবা ব্যক্তিয়ে জানে নেকি তেনেকুৱা কথা? তেতিয়া মানে কোৱা নাছিলোঁ, সিহঁতৰ গোটেই ৰিলেটিভবিলাকেই গৈছিলে, জোৰোণতো গৈছে আৰু কইনা আনিবলৈও গৈছিলে, ৰাতি বৰযাত্ৰীৰ লগতো গৈছে। কিন্তু যেতিয়া মানে আমাৰ এইবোৰ আৰম্ভ হৈ থাকে তেতিয়া মানে মই ভাবিছিলোঁ প্ৰথম হৈছে, লাহে লাহে হয়তো বস্তুটো ঠিক হৈ যাব, যিহেতুকে আমাৰ ঘৰৰ মানুহকো কোৱাটো নিবিচাৰে। গতিকে মই ভাবিছিলোঁ যে ঘৰৰ মানুহে যেতিয়া নাজানে তেতিয়া বাহিৰৰ মানুহকটোতো আৰু, সেইকাৰণে মই কোৱা নাছিলোঁ। তাৰপিছতহে মই ঘৰৰ মানুহক কৈছিলোঁ, দুমাহৰ পিছত মই ঘৰৰ মানুহক কৈছিলোঁ। তেতিয়ালৈ মানে বহুত বেয়াকৈ আৰু মোক মাৰপিট কৰিছে। তেতিয়া মই মানে মাক দেউতাকক যেতিয়া ক'লো, আপুনি যেতিয়া মাৰপিটৰ ঘটনা ঘটিছে তেতিয়া আপুনি নীলমণি চেন্দেকাই হওক বা তেওঁৰ ঘৰত থকা আনসকল লোকক বা আপোনাৰ শাহুকেই হওক কথাখিনি কৈছিল? মই লগতেই জনাওঁ কি কি থাকিল, কি আছিলে তেওঁলোকৰ উত্তৰ বা কি কৈছিল। তেতিয়া মানে তেওঁলোকে বহাই লৈ তাৰপিছত কয় যে তোমাকে কয় এই তোমাক সি চৰ এটাহে মাৰিছে, তেনেকৈ কয়, চৰ এটাহে মাৰিছে তোমাক, সেইটোতো একো নহয়। কিন্তু লাষ্টত মাৰ্চৰ এইবছৰ লাষ্টত যেতিয়া মোক মাৰপিট কৰিছে, ইমান বেয়াকৈ মাৰপিট কৰিছে, কোনোবা মানে জীৱ জন্তুকো তেনেকৈ নামাৰে। মই মাৰপিট কৰাৰ পিছত সি বিন্দাচ শুই থাকে, একো হেৰি নকৰে, মোৰ মেডালো লৰচৰ নহয়, ইমানকৈ বেয়াকৈ মাৰিছে। লাষ্টত মানে মই ৰাতি 4টামান বজাত মাকহঁতক কৈছোঁ ফোন কৰি। যিহেতু চাওক এতিয়া সেই ঘৰখনত আপুনি যেতিয়া থাকিছে, অন্ততঃ আপুনি কিছু মাহটো তাত আছে, ৰাতিপুৱাৰ পৰা এবছৰ আছে, ৰাতিপুৱাৰ পৰা ৰাতিলৈকে আপুনি কেনেকৈ থাকে, বা যিহেতু এই কথাখিনি প্ৰতিক্ৰিয়া পিছদিনা এখন ধৰক যিকোনো ঘৰ এখনত কাজিয়া লাগিলে এটা পৰিয়ালৰ মাজত হয়তো মাত বোল হ'ব বা তেনেকুৱা, আপোনাৰ কি ধৰণৰ? আমাৰ কাজিয়া হোৱাৰ পিছত মাকে এটাই কয়, তুমি তাক মাত নিদিবা আঁতৰত থাকা। তাৰপিছত যেতিয়া কাজিয়া বহুত আঁতৰত থকা, মানে আঁতৰত মানে কি হয়, মানে সিহঁতৰ ফাৰ্ষ্ট ফ্ল'ৰত থাকে, তেওঁলোকে গ্ৰাউণ্ড ফ্ল'ৰত নাথাকে, সিহঁতে গোটেই 4টা ফাৰ্ষ্ট ফ্ল'ৰত থাকে আৰু তাৰ এটা ৰুম ফাৰ্ষ্ট ফ্ল'ৰতো আছে। বিয়াৰ পিছতো আমি ভাবিছিলোঁ তেওঁ, কাৰণ এটা ল'ৰাটোতো বিয়াৰ পিছত দুটা ৰুম থাকিব নালাগে, এটা ৰুমেই হ'ব লাগে, কিন্তু মানে তেওঁ সেইটো ৰুমতো থাকে। লাষ্টত যেতিয়া কাজিয়া পেচাল হয় সি মানে তললৈ, মই তুমি অকলে ওপৰত থাকা, মই তলত মানে মাকহঁতৰ ফ্ল'ৰটোত সেই ৰুমটোত শুৱে। তেনেকৈ মই 6 মাহ আছোঁ অকলে, এটা ফ্ল'ৰত অকলে মই থাকোঁ। মোক ভাত খাবলৈ ফোন কৰে মাকে, তুমি ভাতটো লৈ যোৱা, তাৰ আগত মই ফেচ টু ফেচ নহওঁ, তাৰ লগত মোৰ দেখা দেখি নাই। মই ৰুমটোত ৰাতিপুৱা যাওঁ, পাকঘৰৰ সৰু সুৰা কিবা এটা কাম কৰিলোঁ, দৰ্জাখন মাৰি থৈ দিয়ে, কামটো কৰি মই যি ওপৰত গ'লোঁ, মাকে ফোনটো কৰি যদি মাতে মই তেতিয়া তললৈ আহোঁ, যদি নামাতে মই তললৈ আহিব নোৱাৰোঁ, তাৰ আগত মই ওলাব নোৱাৰোঁ, মাকে আহিবলৈ নিদিয়ে আগত, যে তুমি নাহিবা, তাৰ আগত মানে আমাৰ বহুত কাজিয়া পেচাল হয়। সৰু যদি মই কিবা এটা কথা কওঁ, মোক কয় তুমি গুচি যোৱা ঘৰলৈ, সেইটো কয় তুমি ঘৰলৈ গুচি যোৱা, তুমি কিয় ইয়াত আছা, তোমাৰ নিচিনা 10 জনী ছোৱালী মই ৰাখিব পাৰোঁ, তুমি কি ভাবিছা, তুমি তোমাৰ কি ভেলু আছে, মানে তোমাৰ নিচিনা ছোৱালী মই 10 জনী ৰাখিব পাৰোঁ, তেনেকুৱা কিছুমান কথা কয়। সেইবোৰ কথা কোৱাৰ পিছত মই তেতিয়া কওঁ যে মই কিয় যাম, মইতো বিয়া হৈ আহিছোঁ, মই নাযাওঁ। সেই কথাটোত মোক তেতিয়া জধে মধে মাৰে, মানে মাৰধৰৰ কথা। কিন্তু একেবাৰে শেষত মই সুধিম, আমাৰ সময়ো অনুমতি নিদিয়ে, গোটেই দিনটো আপোনালোকে যিধৰণৰ এটা কথা এটা মুখামুখি হ'ল বা যিধৰণে আপুনি বৰ্ণনাখিনি দাঙি ধৰিছে, বহুদিন আপুনি মনে মনে থাকিবলগীয়া হৈছিলে, কিন্তু অৱশেষত আপুনি ধৰক আজি কথাখিনি আহি এই ধৰণে সাংবাদিকৰ আগত বা এই ধৰণে সংবাদ মাধ্যমৰ আগত আজি আহি মুকলিকৈ আপুনি ক'বলগীয়া হৈছে। ভালে কিছুদিন তাৰ আগতে ৰৈছে বা কিয় ৰলে? ৰৈছিলোঁ, ভাবিছোঁ যে মানুহৰ সময়ৰ লগত খংবিলাক কমি যায় বা কিবা এটা যদি আছে হয়তো নাইকিয়া হৈ যাব। দুদিন মই ঘৰলৈ গৈছোঁ, সিহঁতেও আছে, হয়তো এটা অভাৱ এটা অনুভৱ কৰিব যে হয় বোৱাৰীজনী আহিব লাগে, সেইটো ভাবিছিলোঁ। কিন্তু যেতিয়া ভাবিলোঁ যে নাই, সিহঁতে সেইটো মানে সুবিধা ল'লে যে আমি পঠিয়াই দিলোঁ আৰু এতিয়া আহিব নালাগে, আমি আৰু এইটোৰ পৰা মানে মুক্তি পালোঁ,
গটিকে এনেকে থাকক আমি সেপারেশনৰ কথা কিবা কোৱা হৈছিল নেকি সেপারেশন আপুনি কিবা কৈছিল কথাই নাপাতিলে সিহতে মানে এনেকুৱা যে আমি একো সাইলেন্ট মানে পুৰা সাইলেন্ট আৰু এটা যাওক আমি একো ভাবিছে যে আমিও তেনেকে থাকি যাম আমি কিতেও নাহু সিহতে তেনেকে খাৰি যাব আৰু মই তো শুনামতে দিটো সিহত ৰিলেটিভৰ পৰাই মই শুনিছো এটো কথা যে সিহতে নতুন সোৱালী বিচাৰি ফুৰিছে মাকে যিন হক গুরুতর অভিযোগ এগারী প্রাক্তন মন্ত্রীর ঘর এই ধরনের অভিযোগ আর ভুক্তভোগীয় যিনি নিজের মুখের যিনি কথা কৈছে কৈছে যে কি ধরনের একটা সম্মুখীন হয়েছে পরিস্থিতির আমি এইখানে আমাকে আপনি আপনাদের আহি এইখানে কথাখিনি কৈছে অনুষ্ঠান আমি সামরিছ ধন্যবাদ আমাকে এইখানে সময় আপনাদের দিলে কিন্তু এই ঘটনাটি আসলে আরক্ষীর দ্বারস্থ হয়েছে অবশ্যই গোচর কোনো রুজু হওয়া নাই কিন্তু এই গোটে ঘটনাটে বিতর্কর সূত্রপাত করেছে প্রথম কথা যেহেতু প্রাক্তন এগারী মন্ত্রী এগারী দায়িত্বশীল ব্যক্তির বিরুদ্ধে বা পরিয়ালত এই ধরনের একটা অভিযোগ উত্থাপন হয়েছে স্বাভাবিকতে পরবর্তী সময়সীয়াখিনিও কিছু হয়তো প্রতিক্রিয়া দিব আজি কিছু প্রতিক্রিয়া আহিছে এই কথাখিনি আগবাড়ি বা কেনেক আগবাড়ে সেয়া লক্ষণীয় হব কিন্তু অভিযোগ কিন্তু যথেষ্ট গুরুতর ইয়াত থাকি সেই বোয়ারিগিয়ে নিজে গোটেখিন কথা বিবরী কৈছে সময় অনুমতি নিদিয়ে বিদায় লোবর হয়েছে নমস্কার।